জোহার জেলার মৰিয়নীত পানী যোগানৰ নামত সংঘটিত হৈছে ব্যাপক কেলেংকাৰী আৰু ইয়াৰ সম্পূৰ্ণ তথ্য আৰটিআই তথ্যত ফাইল হৈছে এই সন্দৰ্ভত আমি জানিব চেষ্টা কৰিম এগৰাকী আৰটিআই কমি আছে বিশেষকৈ মৰিয়নী সমষ্টিত যি পানী যোগান আঁচনি চৰকাৰে গ্ৰহণ কৰিছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত কোটি কোটি টকা ব্যয় কৰাৰ পাছতো কিন্তু ৰাইজে এটোপি বিশুদ্ধ খোৱা পানী খাবলৈ সক্ষম হোৱা নাই আৰু ইয়াক লৈ ইতিমধ্যে তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে চাঞ্চল্য সৃষ্টি হৈছে মৰিয়নীত মই তথ্যখিনি জনাবৰ কাৰণে মই অনুৰোধ জনাম আৰটিআই কমি আছে আৰু আপুনি যিহেতু আৰটিআই মাৰিছিলে যিহেতু আৰটিআইৰ তথ্যত প্ৰকাশ পাইছে যে মৰিয়নী সমষ্টিত পানী যোগানৰ নামত বৃহৎ কেলেংকাৰী সংঘটিত হৈছে আৰু ইতিমধ্যে কোটি কোটি টকা ব্যয় কৰাৰ পাছতো কিন্তু ৰাইজে এটোপি বিশুদ্ধ খোৱা পানী খাবলৈ পোৱা নাই সমগ্ৰ তথ্য কি আছে আপোনাৰ হাতত আৰটিআইত কি প্ৰকাশ পাইছে মৰিয়নী বুলি ক'লে বিশেষকৈ গেটাৰ লাহিং গেটাৰ চেলেং আৰু গেটাৰ মৰিয়নী এই তিনিটাত প্ৰকল্পৰ 100 কোটিৰ অধিক টকা কেলেংকাৰী সংঘটিত হৈছিলে আপুনি আমি পূৰ্বতে আপোনালোকৰ বাতৰি পৰিৱেশন কৰিছিলে গেটাৰ লাহিঙৰ কথাটো গেটাৰ লাহিঙত পানী চাপ্লাই দিব নোৱাৰিলে নিদোতে গোটেই পুঁজি ঠিকাদাৰ মুকলি কৰি দিলে তাৰপাছত গেটাৰ চেলেঙত তাতকৈও বেলেগ এটা কেলেংকাৰী গেটাৰ লাহিঙত আপোনাৰ 5700 পৰিয়ালক পানী যোগানৰ স্থিৰ কৰিছিলে তেওঁলোকে 34 কোটি টকা ধাৰ্য কৰিছিলে সেইটো প্ৰকল্পত কিন্তু গেটাৰ চেলেঙত 38 কোটি টকা আপোনাৰ ধাৰ্য কৰি পেলাই 1200 পৰিয়ালক মাত্ৰ পানী যোগান দিলে বৰ্তমান তাৰিখত মাত্ৰ 1200 পৰিয়ালক পাইছে বুলি দেখাইছে দেখুৱাইছে কিন্তু আমি জনাত 1200 বাদ দিয়ক 600 পৰিয়ালে পানী পোৱা নাই কিন্তু বাৰু ঠিক আছে তেওঁলোকৰ মতে হৈছে 1200 2013-14 বিত্তীয় বৰ্ষৰ কথা আছিলে তেতিয়া সামগ্ৰী দামো কম আছিলে আপুনি 38 কোটি টকা ব্যয় কৰি যদি 1200টা পৰিয়ালক পানী যোগানৰ স্থিৰ কৰিছিলে কিন্তু 2020-21 যিটো গেটাৰ লাহিঙত এই গেটাৰ লাহিঙত এতিয়া সামগ্ৰী দামো বাঢ়িলে 2021-22 এইটো আকৌ 34 কোটিতে আপুনি 5700 পৰিয়ালক পানী যোগান দিয়াৰ লক্ষ্য কৰিছিলে কিন্তু গেটাৰ চেলেঙত মানে প্ৰায় 25 কোটি টকা আত্মসাত কৰিছে মানে এই গোটেই নক্সাটো বদলি কৰি দিছে তেওঁলোকে যিবিলাক আপোনাৰ এষ্টিমেট সেইখিনি বদলি কৰি পেলালে এটা ডাঙৰ নেক্সাছ আছে আপুনি চিফ ইঞ্জিনিয়াৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ ঠিকাদাৰ মিলি এটা ডাঙৰ নেক্সাছ আছে সেই নেক্সাছটোৱে প্ৰায় এই প্ৰকল্পকেইটাৰ 70% ধন আত্মসাত কৰিলে আৰু চাওক আমি গোটেই সমগ্ৰ জিলাখনৰ কথা যদি কওঁ 500 কোটি অধিক হ'ব কাৰণ গেটাৰ তিতাবৰ আছে গেটাৰ তিতাবৰত পূৰ্বতে ভিজিলেন্স এণ্টি কৰাপশ্যনৰ DSP পল্লৱ তামুলদেৱে তদন্ত কৰিছিলে সেই তদন্তত আমিও আছিলোঁ আমাৰ অভিযোগৰ মতে তদন্ত কৰিছিলে কিন্তু আজি পৰ্যন্ত তদন্ত সিমানতে গাপ দিলে কোনো এজন অভিযন্তা বা চিফ ইঞ্জিনিয়াৰ জেললৈ নপঠিয়ালে বা ঠিকাদাৰ জেললৈ নপঠিয়ালে এতিয়া আমি অসম চৰকাৰক বা কেন্দ্ৰীয় চৰকাৰ তদন্তকাৰী সংস্থা ইডিক কৈছোঁ যে আপোনালোকে ৰাজনৈতিক এটা বাদ দিয়ক এতিয়া আপোনালোকে এই 600 কোটি টকা য'ত যোৰহাট জিলাত আত্মসাত কৰিছে এয়া পানী যোগানৰ নামত এইবিলাক তদন্ত কৰক এওঁলোকৰ যিবিলাক ঠিকাদাৰ যিবিলাক এক্সিকিউটিভ ইঞ্জিনিয়াৰ চিফ ইঞ্জিনিয়াৰ এওঁলোকৰ সম্পত্তি বাজেট কওক আৰু আমি অসম চৰকাৰৰ তদন্তকাৰী সংস্থাৰ পৰা আমাৰ কোনো গোচৰ দিছে নেকি কাৰোবাৰ ওপৰত গোচৰ দিছোঁ আমি চেলেং আউটপোষ্টত আমাৰ অভিযোগ দাখিল কৰা হৈছে তাৰপৰা প্ৰাইম মিনিষ্টাৰ কাৰ্যালয়ত অভিযোগ দাখিল কৰা হৈছে ইয়াৰ মুখ্য সচিবক অভিযোগ দাখিল কৰা হৈছে মিনিষ্ট্ৰী অফ জলশক্তি আমি অভিযোগ দাখিল কৰা হৈছে কিন্তু কেনেকুৱা সহায় পাইছে সহায় এতিয়ালৈকে বিশেষ পোৱা নাই এতিয়া আপোনাৰ গেটাৰ লাহিঙত অভিযোগ দাখিল কৰাৰ পাছতো আপোনাৰ এজাহাৰখন তেওঁলোকে ৰেজিষ্টাৰ কৰা নাই তাৰপিছত চিফ ছেক্ৰেটাৰীৰ পৰা একো ৰিপৰ্ট অহাই নাই আৰু মিনিষ্ট্ৰী অফ জলশক্তিৰ পৰা একো অহা নাই কিন্তু প্ৰাইম মিনিষ্টাৰ অফিচত PMলৈ পঠিয়াইছিলে প্ৰাইম মিনিষ্টাৰ কাৰ্যালয়ত এয়া বিষয়টো ৰেজিষ্টাৰ কৰিলে আশা কৰিছোঁ অকল ৰেজিষ্টাৰ কৰি থ'লেই নহ'ব এওঁলোকৰ এই যিবিলাক দোষী চৰকাৰী ধন আত্মসাত কৰা ঠিকাদাৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ চিফ ইঞ্জিনিয়াৰ এওঁলোকৰ সম্পত্তি বাজেয়াপ্ত কৰিব লাগিব আৰু দুদিন জেললৈ গৈ 3 মাহ জেল খাব তাৰপৰা জামিন ল'ব মুকলি আকাশত ঘূৰি ফুৰিব আমি এইটো বিচৰা নাই যিখিনি চৰকাৰী ধন আত্মসাত কৰি তেওঁলোকে নামে বেনামে সম্পত্তি আহৰণ কৰিছিলে সেইখিনি সম্পত্তি বাজেয়াপ্ত কৰা অকল মাত্ৰ মৰিয়নী সমষ্টিতে প্ৰায় 100 কোটি টকাৰ কেলেংকাৰী হৈছে 100ৰ অধিক তিনিটা প্ৰকল্পটো গেটাৰ মৰিয়নী গেটাৰ চেলেং গেটাৰ লাহিং 100ৰ অধিক কিন্তু এই তিনিটাৰ ভিতৰত হায়েষ্ট হৈছে আপোনাৰ গেটাৰ চেলেংটো মাত্ৰ 38 কোটি টকা ব্যয় কৰিলে মাত্ৰ 1200টা পৰিয়ালক পানী যোগান দি আছে আৰু 1200 পৰিয়ালক যদি পানী যোগান দিব হয় এই 38 কোটি আমি কৈছোঁ যে আপোনালোকে পইচাটো ভাগ ভাগ কৰি দিব লাগিছিলে প্ৰতিটো পৰিয়ালক তেতিয়া বেছি পালেহেঁতেন প্ৰায় 5000 পৰিয়ালে পানী খাব পাৰিলেহেঁতেন পইচাটো যদি ভগাই দিয়াহেঁতেন এইবোৰ প্ৰকল্প এখন নাটক নকৰাহেঁতেন হয় নিশ্চয়কৈ এটা কথা উল্লেখ কৰিব লাগিব যে 2013 চনৰ তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে এই যি চেলেং গেটাৰ পানী যোগান আঁচনিটো উদ্বোধন কৰিছিল তাৰ পাছৰ পৰা খুব লেহেমীয়া গতিয়ে আচলতে নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল 38 কোটি টকা ব্যয় কৰাৰ পাছতো আজিলৈকে 1200 মানুহক পানী যোগান ধৰা বুলি তেওঁলোকৰ তথ্যত প্ৰকাশ পাইছে কিন্তু আমি যি আমাৰ ভিতৰত খবৰ আছে আমি যেতিয়া গাঁৱত ৰিপৰ্ট লৈছিলোঁ তেতিয়া কিন্তু প্ৰায় 600 লাগে 300 মানুহৰ আজিলৈকে কিন্তু ভালদৰে পানী পোৱা নাই নিয়মীয়াভাৱে পানী পোৱা নাই ই অতিকৈ আচলতে ভয়ংকৰ কথা হৈছে মৰিয়নী সমষ্টিত যি পানী যোগানৰ নামত কোটি কোটি টকাৰ আচলতে অপচয় হৈছে ব্যাপক কেলেংকাৰী সংঘটিত হৈছে আৰু এই গোটেই সমগ্ৰ তথ্য
তথ্যখিনি আর টি তথ্যত ফালিল হৈছে ইতিমধ্যে ইয়াক লৈ আসলে প্রধানমন্ত্রীলৈ চিঠি লিখা হৈছে গুছৰ দিয়া হৈছে কোনো ধৰণৰ কিন্তু তদন্ত আসলে আগবহা নাই এই ক্ষেত্ৰত অতি তাৎপৰ্যপূৰ্ণ বিষয় এটো যিহেতু সরকার যিহমত আসলে দুর্নীতিৰ ক্ষেত্ৰত আসলে শূন্য সহনশীলতাৰ কথা কৈ আহিছে কিন্তু এনে সময়ত কিন্তু মইনিহমছে যি ধৰণৰ আসলে বা যোৰহাট জিলা সমগ্র যোৰহাট জিলাৰ যি পানী যোগানৰ নামত যি জলস্বাস্থ্যকাৰী বিভাগত কোটি টকাৰ আসলে যি কেলেংকাৰী হৈছে ইয়াক লৈ কিন্তু নিমাত হৈ আছে অসম চৰকাৰ ইয়াক লৈ এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আমি পৰৱৰ্তী পৰ্যায়ত দেখাব চেষ্টা কৰিম আসলে মইনিহমছে এটা বিশুদ্ধ খোৱা পানীৰ কাৰণে কেনেদৰে ৰাইজে হাহাকাৰ কৰি আছে আজিৰ তাৰিখত।